নমস্কাৰ বন্ধুসকল, আজি মোৰ লগত আছে এডাল ট্ৰাইপড দেখাই নাই আপোনালোক। মই এখন খোলা নাছিলোঁ লেন্সৰ কভাৰটো খোলা নাছিলোঁ, সেইকাৰণে কেতিয়াবা হৈ যায় আৰু এইবিলাক। এইডালে হয় ট্ৰাইপডডাল, বাকচৰ ভিতৰতে আছে ট্ৰাইপডডাল। বলকচোন চাওঁ ইয়াৰ ভিতৰত কি আহিছে, বলক। তো এইটোৱে বক্সটো ঠিক আছে, আৰু বক্সৰ ওপৰত বিশেষ একো দেখিবলৈ পোৱা নাই। এইখন পৰা এড্ৰেছটো লিখা আছে। তো খোলো আৰু এটা বাকচৰ ভিতৰত আৰু এটা বাকচ এইফালে খুলি গৈছে বাৰু। এইটো বাকচ ছাইডত ৰাখিছোঁ, আৰু এটা বাকচ আছে, এইটো বাকচ ইয়াৰ ভিতৰতে নিশ্চয় ট্ৰাইপডডাল আছে। আৰু বক্সৰ ওপৰত বিশেষ একো দেখিবলৈ পোৱা নাই। আমাৰ এনেই পিকচাৰ কিছুমান লগাই থোৱা আছে। আৰু এইটো এটা ধুনীয়াকৈ ক'লা কাপোৰৰ মোনা এটা দিছে, আৰু ট্ৰাইপডডাল নিব পৰা হ'ব। এইটোত ভিতৰত কি আছে দেখাই দিছোঁ। এইডালে ট্ৰাইপডডাল আনবক্সিং ভিডিঅ' বহুত ময়ো দেখিছোঁ। ইয়াৰ আনবক্সিং ভিডিঅ'ৰ কাৰণে মই বিশেষ একো ক'বলগীয়া নাই। ধুনীয়াকৈ এডাল আহিছে, আৰু ভিতৰত কিবা আছে, আৰু একো নাই। এইটো ছাইডত থৈ দিছোঁ বাৰু। এইটো মোবাইল হোল্ডাৰ দিছে, ইয়াত মোবাইলটো লগাই ল'ব পৰা হয় ধুনীয়াকৈ। এইডাল ট্ৰাইপডডাল চিলভাৰ কালাৰৰ, আৰু এইটো এটা দিছে, এইটো মানে এইটো সমান হৈ থকা আছেনে নাই চাবৰ কাৰণে দিছে। এইটো চাওক আপোনালোকে, সমান হৈছেনে এইটো মিলাবৰ কাৰণে দিছে। এইটো মেইন ফিচাৰ্ছটো এইটোৱে। মই এইটো থকাৰ কাৰণে বিশেষকৈ কিনি ল'লোঁ এইডাল ল'বলৈ। আৰু বহুত পাই যাব আপোনালোকে ইমানটো প্ৰাইজত, 400-500ৰ ভিতৰততো বহুতকেইডাল ট্ৰাইপড পাব এনেকুৱা। তো মই এইটো থকাৰ কাৰণে ল'লোঁ এইডাল। আৰু লিংক মই ডিছক্ৰিপশ্যনত দি থৈ দিম, আপোনালোকে গৈ কিনিব পাৰে এইবিলাক এডজাষ্ট কৰিবৰ কাৰণে। টাইট হৈ গ'ল, আৰু এইটো এনেকৈ। আৰু মোবাইল মাউণ্টটো লগাই দেখাই দিছোঁ আপোনালোকক। তলৰ ফালে এটা নট দিছে, মানে এইটো পকাই পেলাই টাইট কৰিব পৰা হয়। আৰু এইটো এইদৰে আছে, আৰু ইফালে এনেকৈ ধুনীয়াকৈ ঘূৰাব পৰা হয়। ইমানটো দিছে ইয়াৰ ফিচাৰ্ছ। তাৰপিছত আৰু এইফালে এইটো দিছে, আৰু এইটো আৰু ওপৰত উলিয়াব পৰা হয়। এনেকৈ আছে, আৰু এইডাল দীঘল কৰিবৰ কাৰণে ইয়াত এটা লক দিছে। লকটো আপোনালোকে দেখাই দিছে। এইটো লকটো খুলি দিয়াৰ লগে লগে ধুনীয়াকৈ ওলাই যায়। আৰু কেতিয়াবা 3টা ষ্টেপত ওলাই যায়। এইটো মই অকলে শ্বুটিং কৰি আছোঁ, সেইকাৰণে আপোনালোকক হয়তো অলপ দূৰৰ পৰা দেখাব পৰা নাই। কেমেৰাটো ষ্টেণ্ডত লগাই থৈছোঁ বাৰু। কেমেৰা মানে কি, মোবাইলৰ পৰা শ্বুটিং কৰি আছোঁ মই। ষ্টেণ্ডত লগাই পেলাই অকলে শ্বুটিং কৰি আছোঁ, সেইকাৰণে আপোনালোকক হয়তো ভালদৰে দেখাব পৰা নাই। হ'লেও একবাৰ চাই লওক, আপোনালোকক ধুনীয়াকৈ দেখাই দিছোঁ বাৰু যিমানখিনি পাৰোঁ। এইডালে ট্ৰাইপডডাল। তো বন্ধুসকল, ভিডিঅ'টো চালে এইডালে আছিল ট্ৰাইপডডাল। এইডাল ধুনীয়াকৈ এইফালে সজাই থৈ দিওঁ, বৰ বিশেষ একো নেদেখাওঁ আপোনালোকক এইডালৰ বিষয়ে। ট্ৰাইপডডাল ইয়াত থৈ দিছোঁ।
এডাল ডাঙৰ ট্ৰাইপড, এডাল মিনি ট্ৰাইপড। কোনডাল কেনেকুৱা লাগিছে কওক? দুডাল ট্ৰাইপড। কোনডাল ট্ৰাইপড বেছি ভাল লাগিছে? এডালৰ আনবক্সিং কৰিছিলোঁ, ওপৰত আই বাটনত লিংক দি থৈছোঁ, চাই ল'ব পাৰে। এডাল আনবক্সিং আৰু এডাল আনবক্সিংটো এতিয়া কৰিছোঁ, এইটো ভিডিঅ'তে দেখিছেই। আৰু কোনো ভিডিঅ' যদি ভাল পালে লাইক এটা কৰি দিব, আৰু ইয়াৰ কোৱালিটি কেনেকুৱা পাইছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু কি ক'ম, আৰু বিশেষকৈ ক'বলৈ নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিব, বেল আইকন দবাই নদবাই নাজানো, ভিডিঅ' যদি ভাল নাপায় বেল আইকন নদবাব, চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু বিশেষ ক'বলৈ নাই আজি ভিডিঅ'টো মানে। Very eager to get going, so let's not waste any time. 15 numbered squares, the clock is up to 50 seconds.